খবৰৰ বতৰ আপোনালোকক দিব লাগিব। এবাৰ গোটেই পৰিৱেশটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ। চাওক, গুৱাহাটীৰ চৌপাশৰ পৰিৱেশ গোটেই আকাশ ডাৱৰেৰে আবৃত হৈ পৰিছে আৰু এক প্ৰকাৰ দূৰলৈ যদি আপুনি চাই, মেঘালয়ৰ ফাললৈ যদি চাই, গুৱাহাটীৰ সীমা বা দাঁতি কাষৰীয়া মেঘালয়ৰ যি পাহাৰ আছে সেই পাহাৰবোৰ এতিয়া অস্পষ্ট ৰূপত দেখা গৈছে। মানে আগতে মেঘালয়ৰ পাহাৰবোৰ কিছু কিছু ক্ষেত্ৰত অলপ গুৱাহাটীৰ গণেশগুৰি অঞ্চলৰ পৰা দেখিবলৈ পোৱা যায়, কিন্তু আজি সেই দৃশ্য দেখিবলৈ হোৱা নাই। কাৰণ কিছু ধুঁৱলি কুঁৱলি পৰিৱেশ আছে, ঠায়ে ঠায়ে হয়তো বৰষুণ দি আছে। আৰু আজি 12 তাৰিখৰ পৰা একেবাৰে 16 তাৰিখলৈকে যদি আমি চাওঁ, তেনেহ'লে এইকেইদিন ধাৰাবাহিকভাৱে এনে বতৰ হ'ব পাৰে। হেভি টু ভেৰি হেভি ৰেইন হ'ব পাৰে বুলি বতৰ বিজ্ঞান কেন্দ্ৰই আমাক জানিবলৈ দিছে। থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং আহিব পাৰে বুলি বতৰ বিজ্ঞান কেন্দ্ৰই আমাক জানিবলৈ দিছে। আমি আপোনালোকক কিছু পৰিৱেশ প্ৰথমে দেখুৱাই ল'লোঁ। এয়া গণেশগুৰিৰ পৰা গোটেই গুৱাহাটীৰ এটা অংশৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। বতৰৰ বতৰা দিছোঁ আপোনালোকক। বতৰৰ বতৰা অনুসৰি ভেৰি হেভি ৰেইন হ'ব পাৰে বুলি কোৱা হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। অসমৰ বিভিন্ন প্ৰান্তত, গোটেই অসমত এনেধৰণৰ কলীয়া ডাৱৰ থাকিব পাৰে আৰু সেই ডাৱৰৰ প্ৰভাৱ হয়তো গুৱাহাটীকে ধৰি আন আন প্ৰান্তৰ লোকসকলে ইতিমধ্যে দেখা পাইছে। সমান্তৰালভাৱে হয়তো বৰষুণ আৰু বতাহৰ গতিবেগো আপোনালোকে হয়তো অনুমান কৰিব পাৰিছে। 30-40 কিলোমিটাৰ গতিবেগত বতাহ আহিব বুলি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সতৰি কৰিছে। লগতে বিজুলী ঢেৰেকনি আহিব বুলি কৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। হয়তো আজি নিশাৰ ভাগলৈকে গুৱাহাটীকে ধৰি চুবুৰীয়া যিবোৰ প্ৰান্ত আছে সেইবোৰ প্ৰান্তত বৰষুণ আহিব পাৰে আৰু এতিয়াৰ পৰাই হয়তো আমি কিছু কিছু বৰষুণৰ আভাস পাব পাৰিছোঁ। বতাহৰ পৰিমাণো আমি কিছু পৰিমাণে অনুভৱ কৰিছোঁ। বতৰ বিজ্ঞান কেন্দ্ৰ কোৱা মতে 30-40 কিলোমিটাৰ বেগত বতাহ বলিব। এয়া ৰাজপথৰ দৃশ্য চাওক, এয়া গুৱাহাটীৰ দৃশ্য চাওক আৰু লগতে গুৱাহাটীৰ পৰা দূৰৈত থকা সেই পাহাৰবোৰৰ দৃশ্য যদি আপোনালোকে মনিব পাৰিছে, কাৰণ অস্পষ্ট হৈ আছে ছবিখন, আমি যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। কিন্তু এয়া ধুঁৱলি কুঁৱলি পৰিৱেশ, মানে ডাৱৰৰ বাবে আৰু ঠায়ে ঠায়ে বৰষুণৰ বাবে এনে পৰিৱেশ দেখা পোৱা গৈছে। আজি 12 তাৰিখ, আজি কি কি কৈছে বতৰ বিজ্ঞান কেন্দ্ৰই? আজিৰ তাৰিখত বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে যে হেভি টু ভেৰি হেভি ৰেইন হ'ব বুলি কোৱা হৈছে। মই যদি আপোনালোকক মেপখন দেখুৱাওঁ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ, সেই মেপখন এবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আজি 12 তাৰিখ আৰু 12 তাৰিখৰ এই মেপখন আপোনালোকে চাওক। এই 12 তাৰিখৰ মেপখনত এয়া ক'লা ডাৱৰ, লগতে কিছু মেঘৰ ৰূপ দিয়া হৈছে। ইয়াত ক'লা ডাৱৰ আৰু মেঘ, আৰু এই ক'লা ডাৱৰ আৰু মেঘ মানে বৰষুণৰ টোপাল দিয়া হৈছে। ইয়াত কি উল্লেখ আছে ইয়াত যদি আমি চাওঁ, তেনেহ'লে লিখা আছে হেভি টু ভেৰি হেভি ৰেইন আৰু লগতে থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং বুলি দিয়া আছে। ইয়াত ক'লা ডাৱৰ আৰু তিনিটা বৰষুণৰ টোপাল দেখাইছে, সেইটো হেভি টু ভেৰি হেভি ৰেইন বুলি কোৱা হৈছে। আৰু এইফালে যদি মই আপোনালোকক দেখুৱাওঁ, তেনেহ'লে 12 তাৰিখৰ মেপখনতো সেইখিনিয়ে আছে। 12 তাৰিখৰ এয়া চাওক, থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং মানে ডাৱৰ আৰু বিজুলী ঢেৰেকনি আৰু ক'লা ডাৱৰ সৈতে বৰষুণৰ তিনিটা টোপাল, এয়া 12 তাৰিখ। মই যদি দেখুৱাওঁ আপোনালোকক 13 তাৰিখ, 13 তাৰিখৰ এই মেপখনতো একেই, ক'লা ডাৱৰ বৰষুণৰ তিনিটা টোপাল আৰু ডাৱৰৰ সৈতে এটা বিজুলী ঢেৰেকনিৰ চিম্বল, আৰু সেইটোৱে ভেৰি হেভি টু হেভি ৰেইন দেখুৱাইছে আৰু লগতে থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং দেখুৱাইছে। আৰু এটা চিম্বল 14 তাৰিখৰ চাওক, 14 তাৰিখে অৱশ্যে এয়া মই যদি ভুল কৰা নাই, অৰেঞ্জ এলাৰ্ট দিয়া হৈছে 14 তাৰিখৰ। আৰু একেই হেভি টু হেভি হেভি ৰেইন আৰু লগতে থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিঙৰ এয়া দৃশ্য দেখুওৱা হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। আৰু যদি আমি তাৰ পাছৰ তাৰিখটোত চাওঁ, আকৌ অৰেঞ্জ এলাৰ্ট 15 তাৰিখতো অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে, ভেৰি হেভি টু হেভি ৰেইন বুলি কোৱা হৈছে। আৰু সমান্তৰালভাৱে 16 তাৰিখতো কোৱা হৈছে ভেৰি হেভি টু হেভি ৰেইন বুলি কোৱা হৈছে, উইথ থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিঙৰ চিম্বলটো দিয়া হৈছে। কেৱল অসমেই নহয়, উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তত একেই পৰিৱেশ যে পৰিব সেইটো স্পষ্ট ৰূপত গম পোৱা গৈছে। মুঠতে এই যি আকাশ ডাৱৰীয়া হৈ আছে, সেই হয়তো আকাশ আগন্তুক কেইবাদিনলৈকে মানে 16 তাৰিখলৈকে এনেধৰণেই ডাৱৰীয়া হৈ থাকিব। আপোনালোকৰ অঞ্চলতো বতৰৰ বতৰা আপোনালোকে জনাব পাৰে। যদি মই এই মুহূৰ্তত চাওঁ, আমাৰ যিসকল সদাশয় দৰ্শকে আমাৰ এই লাইভটো চাই আছে, সেই সদাশয় দৰ্শকসকলক আমি অনুৰোধ কৰিম যদি তেওঁলোকে আমাৰ ইউটিউবত আহি কমেণ্টবোৰ দিয়ে। মই প্ৰথমে ইউটিউবটো চাই লৈছোঁ, পৰৱৰ্তী সময়ত ফেচবুকো চাম, কিন্তু এই মুহূৰ্তত ইউটিউবত যিসকলে আমাৰ এই লাইভটো চাই আছে, মই তেওঁলোকৰ পৰা কমেণ্ট বিচাৰিম। আপোনালোকৰ অঞ্চলত পৰিৱেশ কেনেকুৱা? আপোনালোকৰ অঞ্চলৰ পৰিৱেশ কওক, বৰষুণ দি আছে নে বতৰ কিছু ফৰকাল হৈ আছে নে সেমেকা বতৰ হৈ আছে, বিজুলী ঢেৰেকনি হৈছে নেকি? এই সময়খিনিত সাৱধানতা বিশেষকৈ অৱলম্বন কৰিব লাগে, কাৰণ এই সময়খিনিত কি হয়, বিজুলী ঢেৰেকনিৰ ফলতো বহু লোক বিভিন্ন সময়ত আহুকালৰ সন্মুখীন হ'বলগীয়া হয়। পথাৰত কাম কৰি থকা অৱস্থাতো বিভিন্নজনৰ গাত বজ্ৰ পৰে, সেইবোৰ বাতৰি আমি সময়ে সময়ে সম্প্ৰচাৰ কৰি থাকোঁ। সেয়েহে সাৱধান হৈ থকাটো অতি দৰকাৰ, প্ৰতিজন লোকে সাৱধান হৈ থকাটো দৰকাৰ। বাহিৰত ওলাই যোৱাৰ সময়ত ছাতিটো লগত নিয়াটো দৰকাৰ, ৰেইনকোটটো লগত নিয়া দৰকাৰ, আৰু যিখিনি আন আন সাৱধানতামূলক পদক্ষেপ আছে সেইখিনি পদক্ষেপ আপোনালোকে গ্ৰহণ কৰাটো দৰকাৰ। মই পুনৰবাৰ এবাৰ আমাৰ সতীৰ্থক দৃশ্যবোৰ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। অৰ্ণৱে সেই দৃশ্যবোৰ দেখুৱাই আছে। এয়া চাওক, গুৱাহাটীকে ধৰি বিভিন্ন প্ৰান্তৰ পৰিৱেশ। এয়া গুৱাহাটীৰ আমি এটা নিৰ্দিষ্ট অঞ্চলৰ পৰা এই পৰিৱেশখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই মুহূৰ্তত যিসকলে আমাৰ এই লাইভটো চাই আছে, আমি অনুৰোধ কৰিম তেওঁলোকে মতামতবোৰ যাতে আমাৰ কমেণ্টত দিয়ে, তেওঁলোকৰ অঞ্চলত পৰিৱেশ কেনেকুৱা, কোনটো অঞ্চলৰ পৰা তেওঁলোকে লাইভটো
চাই আছে, নগাঁৱৰ পৰা চাই আছে, নে শিৱসাগৰৰ পৰা চাই আছে, নে নামনি অসমৰ পৰা চাই আছে, আপোনালোকে আপোনালোকৰ মতামতবোৰ আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। বতৰ আপোনালোকৰ তাতো এনেকুৱাই নে নে কিছু পৰিমাণে ফৰকাল বতৰ, কেনেকুৱা বতৰ আপোনালোকে জনাব পাৰে, বতাহ আনুমানিকভাৱে কিমান বেগত বলিব পাৰে আপোনালোকৰ অঞ্চলত, বতাহৰ গতিবেগ কেনেকুৱা দেখিছে আপোনালোকে, কেনেকুৱা অনুভৱ কৰিছে, সেইখিনি কথাও আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। লগতে আপোনালোকে জনাব পাৰে যে আপোনালোকৰ অঞ্চলৰ আশে পাশে ক'ৰবাত বিজুলী ঢেৰেকনি পৰিছে নেকি, সেইখিনিও আপোনালোকে জনালে আমি নথৈ আনন্দিত হ'ম। কিন্তু ধাৰাবাহিকভাৱে যিহেতু কৈ আছোঁ, এইকেইদিন বতৰ এনেধৰণেই থাকিব আৰু বতৰৰ এই ৰূপটো 16 তাৰিখলৈকে আমি দেখিব পাৰোঁ। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা কোৱা হৈছে, ৰিজনেল ৱেডাৰ ফৰকাষ্টিং চেণ্টাৰে কৈছে যে এনেধৰণৰ এটা অৱস্থা আগন্তুক 16 তাৰিখলৈকে গুৱাহাটীকে ধৰি বিভিন্ন প্ৰান্তত হ'ব, গোটেই অসমত হ'ব, সমান্তৰালভাৱে গোটেই উত্তৰ পূৰ্বাঞ্চলত হ'ব। উত্তৰ পূৰ্বাঞ্চলৰ ক'ত ক'ত হ'ব, অৰুণাচলত হ'ব, মেঘালয়ত হ'ব, ত্ৰিপুৰাত হ'ব, লগতে নাগালেণ্ডত হ'ব, মণিপুৰত হ'ব, মানে গোটেই উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যবোৰত একেই। মেঘালয়ত কিন্তু এটা নিৰ্দিষ্ট তাৰিখত অলপ বতৰ বেছি বেয়া হ'ব পাৰে বুলি কোৱা হৈছে, সেই তাৰিখটো হৈছে 15 তাৰিখ, 15/6/2024। তাত কি হ'ব, এক্সট্ৰিমলি হেভি ৰেইন হ'ব বুলি কোৱা হৈছে, মানে যিসকলে মেঘালয়ত ফুৰিবলৈ যাম বুলি ভাবি আছে সেইসকল অলপ সাৱধান হ'ব লাগে। মেঘালয়ত যদি আপুনি 15 তাৰিখৰ ভিতৰত ফুৰিবলৈ যাম বুলি ভাবি আছে, বিশেষকৈ 15 তাৰিখৰ সেই নিৰ্দিষ্ট দিনটোত আপোনালোকে যদি মেঘালয়ত নাযায়, হয়তো কিছু পৰিমাণে হ'ব পাৰে, ভাল হ'ব পাৰে আপোনালোকৰ বাবে। কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য এয়া যে 15 তাৰিখে এক্সট্ৰিমলি হেভি ৰেইন হ'ব মেঘালয়ত, এক্সট্ৰিমলি হেভি ৰেইন, মানে এই এক্সট্ৰিমলি হেভি ৰেইন, মই যদি এবাৰ চিম্বলটো দেখুৱাওঁ আপোনালোকক, চাওক বৰষুণৰ টোপাল বহুকেইটা আছে, ইয়াত দেখুৱাইছোঁ আপোনালোকক, ইয়াত চাওক মেঘালয়ৰ 15 তাৰিখৰ দৃশ্য, বৰষুণৰ টোপাল বহুকেইটা আছে, কিন্তু অসমৰ ক্ষেত্ৰত 3টা টোপাল আছে আৰু মেঘালয়ৰ ক্ষেত্ৰত চাওক বহুকেইটা টোপাল আছে। এই বহুকেইটা টোপালৰ ক্ষেত্ৰত বতৰ বিজ্ঞান কেন্দ্ৰই কি কৈছে, বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে ইয়াত চাওক এক্সট্ৰিমলি হেভি ৰেইন বুলি কৈছে, বতৰ বিজ্ঞান কেন্দ্ৰৰ ইয়াৰ তথ্য এক্সট্ৰিমলি হেভি ৰেইন বুলি কৈছে। মই যদি ফেচবুকত যিসকলে আমালৈ কমেণ্ট দিছে, সেই কমেণ্ট দিয়া দৰ্শকসকলৰ মতামতবোৰ পঢ়িবলৈ যদি সক্ষম হওঁ, ফেচবুকত দৰঙত মঙলদৈ বতৰ বেয়া, দৰং মঙলদৈ বতৰ বেয়া বুলি এজন সদাশয় দৰ্শকে কমেণ্ট দিছে, এছ ছাইদুৰ ৰহমান ডাঙৰীয়া। আৰু যিসকলৰ কমেণ্ট আহে মই কমেণ্টবোৰ পঢ়িবলৈ চেষ্টা কৰিম, আৰু যিসকল আমাৰ দৰ্শক আছে মই অনুৰোধ কৰিম তেওঁলোককো কমেণ্টবোৰ দিবলৈ। দৰঙত বতৰ বেয়া বুলি তেওঁ উল্লেখ কৰিছে, ঠিক একেধৰণে অসমৰ হয়তো আন আন প্ৰান্ততো বতৰ বেয়া, সেইখিনিও আমি জানিব বিচাৰিম। ছাইদুৰ ৰহমান ডাঙৰীয়া এইটো কৈছে যে দৰঙত বতৰ বেয়া, কিন্তু আমি পুনৰ কওঁ, যদি আপোনালোকে কিবা কাৰণত মেঘালয়ৰ ফালে 15 তাৰিখৰ সেই নিৰ্দিষ্ট দিনটোত যাম বুলি ভাবিছে, তেনেহ'লে আপোনালোকে নোযোৱাটো হয়তো কিবা প্ৰকাৰে মংগল হ'ব পাৰে আপোনালোকৰ বাবে। মেঘালয়ৰ সেই 15 তাৰিখৰ দিনাখন আপোনালোকে যদি ফুৰিবলৈ নাযায় বা আন কিবা কামত যদি যাম বুলি ভাবিছে, সেই দিনটোত যদি বাতিল কৰে, হয়তো কিবা কাৰণত ভাল হ'ব পাৰে। বাকীখিনি বতৰ বিজ্ঞান কেন্দ্ৰৰহে তথ্য, সেইকাৰণে আমি সেইখিনি তথ্য আপোনালোকক জনোৱাটো যুক্তিসংগত বুলি ভাবিলোঁ, সেই তথ্যখিনি আগবঢ়ালোঁ। 15 তাৰিখে এক্সট্ৰিমলি হেভি ৰেইন হ'ব মেঘালয়ত, আৰু বহুতৰে কমেণ্ট হয়তো আমি পৰৱৰ্তী সময়ত পাম। আপোনালোকে চাই থাকক আমাৰ এই লাইভটো, যিহেতু আমি ইতিমধ্যে কৈছোঁ যে বতৰ অসমৰ এইবাৰ বহুতে ভাবিছিল যে বাঁহ ফুলিছে বা আম গছৰ ফুল অতি বেছিকৈ ফুলিছে, এবাৰ খৰাং হ'ব, এটা জনপ্ৰবাদ আছে, আমাৰ লোকবিশ্বাস আছে যে বাঁহ ফুলিলে খৰাং হয় বুলি কয়, বা প্ৰকৃতিৰ এটা অন্য ৰূপ দেখিবলৈ পোৱা যায় বুলি কয়। খৰাংটো হোৱা নাই এইবাৰ, ঠায়ে ঠায়ে অৱশ্যে খৰাংময় পৰিস্থিতি হ'ব পাৰে, কিন্তু বৰষুণ যেতিয়া দিছে, সেই বৰষুণৰ পৰিমাণ কিন্তু এক্সট্ৰিমলি হেভি ৰেইন ৰূপত হৈছে, মানে এক্সট্ৰিমলি হেভি ৰেইন বিভিন্ন সময়ত এই ধাৰাবাহিকভাৱে আজি এমাহ ধৰি প্ৰায় বিভিন্ন সময়ত হৈ আছে, আৰু মুঠতে এই সময়খিনি হয়তো এক্সট্ৰিমলি হেভি ৰেইন যেতিয়া হয়, পাহাৰীয়া অঞ্চলত যেতিয়া হেভি ৰেইন হয়, তেতিয়া আমি দেখিছিলোঁ মেঘালয়ত কেনেধৰণে ভূমিস্খলন হৈছিল, আৰু মেঘালয় বা যিবোৰ পাহাৰীয়া ৰাজ্য আছে সেইবোৰ অঞ্চলত বেছি অতিমাত্ৰাত বৰষুণ হ'লে সাধাৰণতে ভূমিস্খলন হোৱাৰ আশংকা থাকে। সেয়েহে ভূমিস্খলন যদি হয় তেনেহ'লে স্বাভাৱিকতে আমি সকলোৱে সাৱধান হোৱাটো দৰকাৰ। সাইফুল ইছলাম ডাঙৰীয়া ফেচবুকত কমেণ্ট দিছে, শ্বিলঙৰ বৰষুণৰ কথাটো দিছে। চয়ন ডেকা ডাঙৰীয়াই কৈছে দৰঙত বতৰ বেয়া, চয়ন ডেকা ডাঙৰীয়াই এই মুহূৰ্তত আমাৰ ফেচবুকত কমেণ্ট দিছে যে দৰঙত বতৰ বেয়া, বতৰ ভাল নহয় দৰঙৰ। এই মুহূৰ্তত আমি দৰঙৰ কথাই গম পাইছোঁ, আমি অনুৰোধ কৰিছোঁ দৰঙৰ বাহিৰেও আন আন যি যি প্ৰান্তৰ পৰা আমাৰ দৰ্শকসকলে চাই আছে, তেওঁলোকৰো মতামতবোৰ দিবলৈ, যদি উজনি অসমৰ পৰা কোনোবাই চাই আছে, বা নামনি অসমৰ আন প্ৰান্তৰ পৰা চাই আছে, বা মধ্য অসমৰ আন প্ৰান্তৰ পৰা চাই আছে, উত্তৰ অসম বা বৰাক উপত্যকাৰ পৰা যদি কোনোবাই চাই আছে, বা মেঘালয়ত যদি এই মুহূৰ্তত কোনোবাই আমাৰ সদাশয় দৰ্শকে চাই আছে, তেওঁলোকেও আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে যে তেওঁলোকৰ অঞ্চলৰ বতৰ কেনেকুৱা। কিন্তু আজিৰ পৰা 16 তাৰিখলৈকে গোটেই উত্তৰ পূৰ্বাঞ্চলতেই বতৰ বেয়া হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সতৰি কৰিছে, আৰু তাতে যদি এক্সট্ৰিমলি হেভি ৰেইন হয় তেনেহ'লে হয়তো কিছু পৰিমাণে আহুকালৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। আৰু অসমখন যিহেতু নামনিত অৱস্থিত, মানে আমি চাৰিওফালে যদি চাওঁ, চাৰিওফালে কেৱল পাহাৰ আৰু পাহাৰ, সেই পাহাৰৰ পানীবোৰ যেতিয়া নামি আহে তেতিয়া স্বাভাৱিকতে অসমত বানপানী হয়, আৰু বানপানীৰ লগতে আন কেতবোৰ ভয়ংকৰ ঘটনাও সংঘটিত হয়। ভূমিস্খলন যেতিয়া হয়, ভূমিস্খলনে বহুতৰে জীৱন কাঢ়ি নিয়ে। গুৱাহাটী মহানগৰীতে চাওক বহুকেইখন পাহাৰ আছে, এই পাহাৰত বহু লোকে বাস কৰে,
আৰু গুৱাহাটীৰ বহুকেইটা অঞ্চল আছে, বিশেষকৈ পাহাৰীয়া অঞ্চল যিবোৰ অতি স্পৰ্শকাতৰ হয়, 144 দ্বাৰা জাৰি কৰি থোৱা হয়, কিন্তু তাৰ পাছতো পাহাৰত বসতি স্থাপন কৰি থাকে একাংশই। কিন্তু সাৱধানতা যেনেধৰণে অৱলম্বন কৰিব লাগে তেনেধৰণে অৱলম্বন কৰে। মই কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম, পাহাৰৰ কিছু দৃশ্য, গুৱাহাটীৰ পাহাৰৰ। এয়া চাওক, গুৱাহাটীৰ পাহাৰত ঘৰবোৰ যে আপোনালোকে দেখিছে, এই ঘৰবোৰ বহু ক্ষেত্ৰত অতি বেয়াকৈ নিৰ্মাণ কৰা হয়, বা পাহাৰৰ ৰঙা মাটি কাটি, গছ গছনি কাটি নিৰ্মাণ কৰা হয়। মানুহে এতিয়া জীৱনৰ তাগিদাত, জীৱিকাৰ তাগিদাত গুৱাহাটীত বসতি স্থাপন কৰেহি, ভাড়া ঘৰত থাকিবলৈও যথেষ্ট টকাৰ প্ৰয়োজন আজিকালি গুৱাহাটীত। সেয়েহে বহুতে বিচাৰে যে নিজৰ মাটি এটুকুৰা থাকক, নিজৰ নামত মাটি এটুকুৰা থাকক, আৰু বহুতে সেয়েহে মাটি ক্ৰয় কৰে, পাহাৰত ক্ৰয় কৰে, যদি পাৰে কম দামতে ক্ৰয় কৰিবলৈ চেষ্টা কৰে। আৰু সেই পাহাৰত যেতিয়া নিৰাপত্তাৰ দিশটো ভালদৰে চোৱা চিতা নকৰাকৈ বা বৈজ্ঞানিকভাৱে যেতিয়া ঘৰটো নিৰ্মাণ নকৰে, তেতিয়াই ভূমিস্খলনৰ ঘটনা সংঘটিত হয়। আজিৰ পৰা 3 সপ্তাহ আগতে যেতিয়া বৰষুণ আহিছিল, যেতিয়া ভূমিস্খলন হৈছিল, গুৱাহাটীৰ পাহাৰত শিশু মৃত্যুমুখত পৰিছিল, বিভিন্নজন মৃত্যুমুখত পৰিছিল, আপোনালোকে সেই কথা ভালদৰেই জানে। আৰু অতি দুৰ্ভাগ্যজনকভাৱে সেই বাতৰিবোৰ আমি সম্প্ৰচাৰো কৰিব লগা হৈছিল। মুঠতে গুৱাহাটীৰ পাহাৰত ইয়াৰ যিবোৰ দৃশ্য আপোনালোকে দেখিছে, বহু লোক আছে। আৰু গোটেই গুৱাহাটীখনৰ পাহাৰবোৰ যদি আমি চাওঁ, ভালদৰে পৰ্যবেক্ষণ কৰোঁ, তেতিয়াহ'লে আমি বেছিভাগৰে কিন্তু ঘৰেই দেখিবলৈ পাওঁ। বহুতৰে ঘৰবোৰ অতি দুৰ্গম অঞ্চলত, পাহাৰৰ অতি বেয়া অৱস্থাত থকাও আমি দেখিবলৈ পাওঁ। সেই পাহাৰত থকা ঘৰবোৰৰ বাবে, তাৰ বাসিন্দাসকলৰ বাবে যথেষ্ট আশংকাজনক হ'ব পাৰে বৰষুণ দিয়াৰ ফলত, অতি বেছি বৰষুণ দিয়াৰ ফলত পাহাৰৰ মাটি খহে। যেনেধৰণে আমাৰ চুবুৰীয়া ৰাজ্যবোৰ, পাহাৰীয়া অঞ্চলবোৰত মাটি খহি নামনিত প্ৰভাৱ পেলায়, পাহাৰৰ পৰা পানী নামি আহি যেনেধৰণে নামনিত প্ৰভাৱ পেলায়, তেনেধৰণে গুৱাহাটীৰ পাহাৰবোৰতো যেতিয়া অতিমাত্ৰা বৰষুণ হয়, সেই পাহাৰৰ মাটিবোৰ খহে। আৰু সেই মাটিবোৰ খহাৰ ফলত বিভিন্ন সাৱধানতা অৱলম্বন কৰা দৰকাৰ, আৰু প্ৰশাসনৰ ফালৰ পৰাও এইখিনি ক্ষেত্ৰত যিখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি গ্ৰহণ কৰাটো দৰকাৰ। এই মুহূৰ্তত আৰু কমেণ্ট আহি আছে, মই যদি কমেণ্টবোৰ পঢ়োঁ, ৰখাল গোস্বামী ডাঙৰীয়া দিছে নগাঁৱৰ বতৰ ভাল বুলি দিছে, তেওঁ নগাঁৱৰ পৰা চাই আছে আৰু তেওঁ কৈছে নগাঁৱৰ বতৰ ভাল। তেওঁ ফেচবুকত কমেণ্ট দিছে, আমি ফেচবুকৰ কমেণ্টটো পঢ়িছোঁ। বাবু জুনু ডাঙৰীয়ানীয়ে কৈছে বৰষুণ লাগে বুলি তেওঁ কৈছে। স্বয়ন ডেকাই কৈছে বহুত গৰম দিছে, বৰষুণ লাগে। কিন্তু মন কৰিব, বহুত যে গৰম দিছে, আমাৰ ইয়াত গুপগুপীয়া গৰম এটা যিটো আমি অনুভৱ কৰোঁ, যিটো হিউমিডিটিৰ বাবে হয়, আৰ্দ্ৰতাৰ বাবে হয়, আৰু এনেকুৱা ধৰণৰ বতৰত গৰমটো বেছিকৈ লাগে। আপোনালোকে ভাবিছে, বহুতে হয়তো সেইটো কথা কয় যে ৰ'দ নাই ইমান গৰম কিয় লাগিছে, কাৰণ হিউমিডিটিৰ কাৰণে, আৰ্দ্ৰতাৰ কাৰণে আমাৰ গৰমটো বেছি অনুভৱ হয়। ৰ'দ নাথাকিলেও আমি সেই গৰমটো ভালদৰে অনুভৱ কৰোঁ। এই গোটেই পৰিৱেশটো যে দেখিছে, এই পৰিৱেশটো মানে জলবায়ুত আমাৰ পানীৰ কণিকাৰ পৰিমাণ বেছি থাকে, যাৰ ফলত আৰ্দ্ৰতা হয়, সেই আৰ্দ্ৰতাই আমাৰ গৰমৰ পৰিমাণ বঢ়ায়। মানে এনে বতৰ হ'লেও, ৰ'দ নিদিলেও, প্ৰচণ্ড ৰ'দ নিদিলেও আমি সেই গুপগুপীয়া, মানে কথাত যিটো আমি গুপগুপীয়া বুলি কওঁ, সেই গুপগুপীয়া গৰমটো অনুভৱ কৰোঁ। সেই প্ৰচণ্ড গৰমটো আমি এই মুহূৰ্ততো অনুভৱ কৰোঁ। আৰু সেয়েহে আমাৰ কমেণ্ট বক্সত বহুতে কৈছে যে গৰম অনুভৱ কৰিছোঁ, বৰষুণ লাগে। বৰষুণ দিয়াৰ সময়খিনিত হয়তো কিছু পৰিমাণে অলপ শীত নামা যেন অনুভৱ হয়, কিন্তু বৰষুণটো যোৱাৰ পাছত আকৌ সেই গুপগুপীয়া গৰমটো আপোনালোকৰ অনুভৱ হয়। মানে হিউমিডিটিৰ বাবে বা আৰ্দ্ৰতাৰ বাবে যিখিনি গৰম, সেই গৰমখিনি এই সময়খিনিত অনুভৱ হ'বই। আৰু অসমৰ পৰিৱেশৰ সেইটোৱে হৈছে বৈশিষ্ট্য। আমাৰ জলবায়ুত যিহেতু পানীৰ পৰিমাণটো বেছি, সেয়েহে আৰ্দ্ৰতাৰ পৰিমাণ বেছি, সেই আৰ্দ্ৰতাৰ পৰিমাণৰ ফলত আমি সেই গৰমটো অনুভৱ কৰিমেই, তাৰ নিষ্ঠাৰ নাই বা তাৰ বিকল্প নাই। এয়া আকাশখনৰ পৰিৱেশ আপোনালোকে চাওক, কেনেধৰণৰ এক ধুঁৱলী কুঁৱলীময় অৱস্থা হৈ আছে গোটেই আকাশখনৰ। মানে মেঘ আছে, ডাৱৰ আছে, আৰু যাৰ ফলতেই বতৰ এনেধৰণৰ হৈছে। আগন্তুক হয়তো কেইবাদিনলৈকে বতৰ এনেধৰণেই থাকিব, সেইটো আশংকা কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। কিন্তু আমি কওঁ যে প্ৰকৃতিৰ এই ৰূপ আমি মানি ল'বই লাগিব, আৰু প্ৰকৃতিয়ে এনেধৰণেই নিজৰ ৰূপবোৰ সলনি কৰি থাকে। কেতিয়াবা গৰম পেলায়, কেতিয়াবা প্ৰচণ্ড শীত পেলায়, কেতিয়াবা অতিবৃষ্টি হয়, কেতিয়াবা আকৌ অনাবৃষ্টি হয়, আৰু এই ৰূপবোৰৰ মাজতে আমি আমাৰ জীৱন সংগ্ৰাম চলাই নিব লাগিব। আমি প্ৰতিগৰাকী দৰ্শকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিসকল দৰ্শকে আমাৰ এই লাইভটো চাই আছে, লগতে যিসকলে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি আমাক তথ্যবোৰ দিলে। আমি আকৌ আহিম লাইভত, আৰু বতৰৰ বতৰা আপোনালোকৰ বাবে এনেধৰণে আগবঢ়াই থাকিম। চাই থাকক News18 অসম নৰ্থ ইষ্ট, আৰু পৰৱৰ্তী সময়তো আপোনালোকে কমেণ্টবোৰ আমাৰ কমেণ্ট বক্সত দি থাকক, ফেচবুকেই হওক বা ইউটিউবেই হওক। আজি 12 তাৰিখৰ পৰা 16 তাৰিখলৈকে মুঠতে বতৰ এনেধৰণেই থাকিব, সেয়েহে যিবোৰ স্থানত অতিবৃষ্টি হোৱাৰ আশংকা আছে, বিশেষকৈ মেঘালয়কে ধৰি বিভিন্ন প্ৰান্তত, সাৱধানতা অৱলম্বন কৰাটো অতি জৰুৰী। বিদায় লৈছোঁ, আকৌ আহিম। চাই থাকক News18 অসম নৰ্থ ইষ্ট।